আছে কেনগা দিব মজা লাগিছে ন তুমি নাচিবা নেকি নাচি দিয়া অকমান নাচা ঠিক আছে নমস্কার মোৰ নাম শ্রীমতী ৰশ্মি হয় কিয়া এটা বৰালি উঠিছে সক কেন বৰালি বুলি কয় আমায় আমায় ফেলে বৰালি বুলি কয় হে গাইস সক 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 কিমান ৰাতিবা হৈ আছে ছটা পোন্ধৰ হৈছে একদম আজি একদম পুৰা ৰাতিবা বুম ৰাতিবা উঠিলে একদম বুম ৰাতিবা উঠি এতিয়া আমি বাইকত গৈ আছোঁ আৰু এইফালে আছে টিবু তাৰপৰা এইফালে খগেন বহি আছে তাৰপৰা মই একদম পুৰা ৰাতিপুৱাই আছোঁ বম সোনকালে উঠি পেলাই ক'লৈ গৈ আছোঁ কি কথা সকলোবিলাক কৈ আছোঁ ব'লক বহুত ঠাণ্ডা লাগিছে ভিডিঅ'টো ইয়াত ষ্টাৰ্ট নকৰোঁ একদম ডাইৰেক্ট এতিয়া আহি আহি পালোহি বেদেতে ৰেল ষ্টেচন বৰ্তমান আছে বেদেতে ৰেল ষ্টেচনত তো এতিয়ালৈকে ট্ৰেইন অহা নাই আৰু আহিব আজি গৈ আছোঁ লখিমপুৰ গৈ আছোঁ এইটো ফাৰ্ষ্ট ভিডিঅ' মোৰ ট্ৰেইনৰ আগতে তেনেকৈ যোৱা নাই আৰু কাৰণ এইটো ৰেল ষ্টেচন আগতে বন্ধ আছিলে কাৰণ বহুত দিন কৰোণাৰ পৰা বন্ধ আছিলে এইটো ষ্টেচনৰ ওপৰত অলৰেডি এটা ভিডিঅ' বনাইছিলে মই ট্ৰেইন কিয় বন্ধ হৈ আছিলে বা কিয় ৰখা নাছিলে তাৰপিছত তেনেকৈ বহুদিন যোৱাৰ পিছত এতিয়া ষ্টেচনটোত ৰখে আৰু নহ'লে আগতে হেলেম যাব লাগে ইয়াৰ পৰা হেলেম আছে চাগে প্ৰায় 12-10 কিলোমিটাৰমান হ'ব এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' ট্ৰেইনৰ পৰা মানে ট্ৰেইনত আগতে উঠিছোঁ কিন্তু তেনেকুৱা ভিডিঅ' বনোৱা নাই ব্লগ কৰা নাই ফাৰ্ষ্ট ভিডিঅ' ট্ৰেইনৰ পৰা গতিকে এতিয়ালৈকে ট্ৰেইন অহা নাই আৰু 7:10 আহিব চাগে এতিয়া বাজিলে আৰু 7 বাজিবলৈ আৰু 15 মিনিটমান আছে আৰু ৰখিব লাগিব আৰু আধা ঘণ্টামান গতিকে চাই দেখক আছে টিবু আৰু খগেন এই টিবু যাব মোৰ লগত তাৰপিছত খগেন নাযায় ই আমাক থ'বলৈ আহিছে অলৰেডি আপোনালোকে দেখিলে চক চক আহি গ'ল একদম আজি ফাৰ্ষ্ট টাইম বহুদিনৰ পাছত আজি ফাৰ্ষ্ট টাইম ট্ৰেইনত উঠিম আকৌ এবাৰ মানে আগতেতো উঠিছোঁ কিন্তু এইটো ষ্টেচন বন্ধ আছিল কাৰণে উঠা নাছিল কিন্তু আজি আকৌ এগেইন বোলে বৰ্তমান এতিয়া ট্ৰেইনৰ ভিতৰত চাওক একদম কি মজা একদম এটা অন্য লেভেল ফিলিং মানে কি বহুদিনৰ পাছত আজি ট্ৰেইনত উঠিছোঁ একদম চাওক বহুদিনৰ পাছত এনেকৈ আগতেতো উঠিছিলোঁ ট্ৰেইন গ'ল আমি ৰাতিপুৱা আহিছিলোঁতো চাওক একদম মানুহ নাই একদম পুৰা ট্ৰেইন পুৰা খালীয়ে খালী হৈ আছে এইফালে দৰ্জাখন বন্ধ কৰি থোৱা আছে খোলেই দৰ্জা বহুদিনৰ পাছত এটা নতুন যাত্ৰালৈ ওলাইছোঁ একদম লখিমপুৰলৈ বুলি তো তাত আছে বিয়া কাৰণে আহিছোঁ তো বিয়াখন হয় ইহঁতৰ পৰিয়ালৰ বিয়া তাৰপৰা মোকো ক'লে লগত যাবলৈ তো মই ক'লো কেনে একদম একদম মজা অন্য লেভেল গতিকে চাই থাকক আৰু এতিয়া আহি আহি পালোহি গহপুৰ চাওক গহপুৰ পাই গ'লোঁ দিয়ক বেছি টাইম হোৱা নাই দেই প্ৰায় 8 বজা নাই আৰু 20 মিনিট আছে একদম গহপুৰত মানুহ ভৰ্তি হৈ আছে অলপ ডাঙৰ ষ্টেচন নাই গহপুৰ ৱেলকাম টু গহপুৰ গহপুৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ ৱাও একদম পাপন দা গাখীৰ হৈছে পাপন দা একদম জেই পাপন দা আহি আহি পালোহি তাঁতিবাহাৰ এটুকুৰা জেগাত তাঁতিবাহাৰ বুলি কয় আৰু দুটামান ষ্টেচন পাৰ হ'ব লাগিব আৰু দুটামান ষ্টেচন পাৰ হোৱাৰ পিছত পাম কঁঠালপুখুৰী তো ডাইৰেক্ট নৰ্থ লখিমপুৰ নহয় কঁঠালপুখুৰীতে নামিম কঁঠালপুখুৰীৰ পৰা আৰু যাব লাগিব চাগে মিনিমাম 20-30 টকামান ভাড়া হ'ব আৰু এইফালে আছে টিবু কেনেবা মজা আজি ফাৰ্ষ্ট নে নাই আগতে উঠিছা ট্ৰেইনত উঠিছে তো মইও আগতে উঠিছোঁ বাৰু খালী ট্ৰেইনৰ পৰাই এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' তো এতিয়ালৈকে গৈ পোৱাগৈ নাই ইয়াত ৰখাইছে 2-3 মিনিটমান ৰখাইছে গতিকে লাইক কৰা নাই যদি ভিডিঅ'টো লাইক কৰি দিয়ক তাৰপৰা গৈ পেলাই একদম পূৰা ধামাকা হ'ব গম পাইছে চাগে কি ধামাকা হ'ব গতিকে চাই থাক আৰু ইয়াতে অলপ টাইম ৰখাইছে প্ৰায় 5 মিনিটমান হ'ল ট্ৰেইন এখন পাৰ হৈছে তো ইয়াতে চানা লৈ লৈছে এইফালে দেখিছে চানা খাই ল'ম বঢ়িয়াকৈ তো চাহ খাম বুলি ভাবিছিলোঁ চাহ লালচে সেইকাৰণে নাখালোঁ তো আৰু দুটামান ষ্টেচন পাৰ হ'লে পাই যাম আৰু বৰ্তমান তাঁতিবাহাৰতে আছোঁ বঢ়িয়াকৈ খাই লওঁ আৰু এতিয়া ট্ৰেইনৰ পৰা আমি আহিলোঁ আৰু বৰ্তমান আছোঁ দলৌহাট এটুকুৰা দলৌহাট বুলি কয় এইফালে দলৌহাট বজাৰ অলৰেডি আমি এৰি থৈ আহিলোঁ তাৰ বজাৰৰ পৰা এটা গিফ্ট লৈ ল'লোঁ বিয়ালৈ যাব লাগিব যিহেতু গিফ্ট নোহোৱাকৈ যাবলৈ বেয়া হয় এইখন হ'ল দলৌহাট বজাৰ প্ৰাথমিক বিদ্যালয় তো এতিয়া গৈ আছোঁ ইয়াৰ পৰা যাব লাগিব হগৰপুৰ আৰু আছে চাগে মিনিমাম 5-10 কিলোমিটাৰমান হ'ব চাগে আহি আহি পালোহি হগৰপুৰ এটুকুৰা জেগা হগৰপুৰ বুলি কয় ডাইৰেক্ট কঁঠালপুখুৰীৰ পৰা দলৌহাট বজাৰলৈ আহিলোঁ বজাৰৰ পৰা ডাইৰেক্ট ইয়াত আহি পালোহি আৰু তো দেখিছে ইয়াত বিয়া হৈছে বৰ্তমানলৈকে মানুহ চানুহ অহা নাই এইফালে বাজিছে 10টা বাজিছে তো এতিয়া একদম বঢ়িয়াকৈ দেখিছে একদম পিঁয়াজ পাচলিবিলাক কাটি আছে আৰু মজা আছে ইফালে ৰান্ধনি আছে আৰু এইফালে বনাই আছে একদম ভাজি বনাই আছে এইফালে মাছ বনাই আছে একদম মজা মুঠতে আজি একদম জেং হ'ব চাওক বঢ়িয়াকৈ দেখাই আছোঁ সকলোবিলাক আৰু এতিয়া বৰ্তমান একদম খাবলৈ ৰেডি হৈ গ'ল মানুহবিলাক বহুত আছে অলপ লাজ লাগিছে দিয়কচোন ভিডিঅ' কৰিবলৈ
তথাপিও অলপ কৈছো আৰু দেখিছে তো এতিয়া কিয়াত খাই লওঁ বহুত টাইম আমাৰ এতিয়া বাজি গ'ল প্ৰায় আৰু এটা বাজি গ'ল লাজো লাগিছে উপায় নাই দিয়ক তথাপিও খাই লওঁ বঢ়িয়াকৈ আৰু এতিয়া একদম ভাত খোৱা আৰম্ভ হৈ গ'ল অলপ খালোৱে আধা আধি ভিডিঅ' কৰি গ'ল পাহৰিলে এইফালে আছে দালি ভাজি তাৰপিছত আছে মাংস বঢ়িয়াকৈ খাই লওঁ দিয়ক ক্লাছ লাগিছে ভিডিঅ' বনাবলৈ বেছি ভিডিঅ' কৰি নাথাকোঁ মানুহ মোক পাগল বুলি ক'ব বিদ্যা একদম একদম ভাত চাত খালো আপোনালোকে দেখিলে এইফালে টিপু আছে কেনেকুৱা টিপু মজা লাগিছে ন তাৰপিছত এইফালে চাওক এতিয়াও মানুহবিলাকে ভাত খাই আছে বঢ়িয়াকৈ এতিয়ালৈকে হোৱা নাই আৰু চলি আছে এইফালে চাৰিটা বাজি গ'ল তাৰপিছত এতিয়া দেখাম আপোনালোকক কইনাজনী দেখাম আৰু বহুত সময় পাছত এইফালে আছে আমাৰ লগত কইনা আছে তোমাৰ নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰীমতী পাহিনা এই হ'ল আজি বিয়াৰ কইনা ৰাতিপুৱা পৰা আপোনালোকক যোনটো ভিডিঅ' চাই আছিলে তো ফাইনেলি কইনাক লগ পালোঁ সন্ধিয়াও হৈ গ'ল সেইকাৰণে ভিডিঅ' কোৱালিটি অলপ ল' পাব পাৰে একো নাই তাৰপৰা এতিয়া কইনাৰ কাৰণে এটা গিফ্ট আনিছোঁ গিফ্টটো দি লওঁ আৰু তাৰপৰা এইফালে আছে লগত সখী হৈছে তোমাৰ নামটো কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰীমতী ৰশ্মি শইকীয়া কৈ আছে নে তুমি নাচিবা নেকি নাচি দিয়া অকমান নানাচা ঠিক আছে বাৰু দিয়া তো গুড মৰ্ণিং ফ্ৰম নিজৰাপাৰ ন তো যোৱাকালি বিয়াৰ ভিডিঅ'টো যদি চালে তেতিয়াহ'লে গম পালে আমি বিয়াত বেছি ভিডিঅ' নকৰিলোঁ মই অলপ ভিডিঅ' কৰিলোঁ তো বিয়াত বেছি ভিডিঅ' নকৰিলোঁ অলপ ভিডিঅ' কৰিলোঁ তাৰপিছত মই গুচি আহিলোঁ ইয়াত থাকিলোঁ ওচৰৰ বা এজনী আছিলে তো বাহঁতৰ ঘৰতে থাকিলোঁ যোৱাকালি এইফালে পাৰ্থ এই পলালে তাৰপিছত এইফালে আছে আমাৰ লগত পাৰ্থ আছে সি লাষ্ট কৰিছে পলাইছে তো যোৱাকালি ইয়াতে আছিলোঁ তো বিয়াত আপোনালোকে কি কি দেখিলে কি কি নেদেখিলে গম নাপাওঁ তো সেইকাৰণে বিয়াৰ ভিডিঅ'টোত মই ইমান ছুটি নকৰিলোঁ আজি ভিডিঅ'টো মিলাই দিলোঁ যোৱাকালি ইয়াত থাকিলোহি তো আজি যাম ঘৰলৈ যাম তো এতিয়া বাজিলে 8টা বজা নাই আৰু বাজিব আৰু 20 মিনিট আছে তো বিন্দাছ উঠিলোঁ আৰু এতিয়া উঠি গা চা ধুলোঁ লগত দুটামান সেই দুটা আহিছে সেইদুটা গা চা ধোৱা নাই বিন্দাছ অঁ মই ধুলোঁ সস্তা ধুলোঁ এইটো এইটো পাৰ্থ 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 নামটো কৈ দিয়া ফুল নামটো কোৱা কি পাৰ্থ এই নামটো ক'বলৈ নাজানে একদম ৰাতিপুৱা পুখুৰীত এতিয়া মাছ ধৰিছে চাওক বলক বলক আৰু ঠাণ্ডাত একদম কি বঢ়িয়া লাগিছে চাওক কিমান মাছ পায় তললে পাৰ্থ উঠি গ'ল কি উঠিলে বৰালি গ'ল আছে জানো মাছ অঁ বৰালি উঠিছে চাওক কিন্তু বৰালি বুলি কয় আমাৰ এইফালে এইটো বৰালি বুলি কয় আপোনালোকৰ ফালে কি বুলি কয় কমেণ্ট কৰি জনাব আৰু এতিয়া উঠি গ'লে একদম বৰালি চাওক এই পলালে পলালে চাওঁ চাওঁ দেখাই দিয়ক কষ্ট ৰৌ মাছ আৰু এতিয়া গৈ আছো একদম বৰটেঙা খাবলৈ এইফালে আছে লগত পাৰ্থ আছে আমি বৰটেঙা খাম ন কোনজোপা বৰটেঙা কেনেকুৱা মিঠা নে টেঙা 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 খাওঁ জানো বঢ়িয়াকৈ পাওঁগৈ একদম বৰটেঙা একদম পলা বৰটেঙা খাওঁগৈ একদম এইজোপা আছে জানো একটা আৰু আছে তেনেকৈ এইফালে একটা আছে বঢ়িয়াকৈ পাৰি লওঁ ৰ'ব তাৰপিছত লগ পাইছে এই ছাগলী কি খাইছে আৰু এইফালে পাৰি ল'লোঁ দুটাই ইয়াত আছে দুটা টোটেল হৈ গ'ল 4টা টিপু খাবি না তই খাবি নাই খাবি একদম এই গেমত ব্যস্ত একদম পূৰা চাওক এতিয়া পূৰা বৰটেঙা গুচাই হৈ গ'ল এইফালে আছে প্ৰণৱ তাৰপিছত চাওক এইটো বৰটেঙা চাওক কি লেভেলৰ বৰটেঙা চাওক কিমান সৰু চাওক আপোনালোকেও খাব পাৰিব এইটো বৰটেঙা কি লেভেলৰ সৰু চাওক এতিয়া ইয়াত ফুটিয়াব লাগিব আৰু কি গ'ল এতিয়া টেঙা চাওক এইফালে চাওক একদম বঢ়িয়াকৈ খাই লওঁ দিয়ক এতিয়া মোক অলপ দে দিয়ক বৰ্তমান আছো কঁঠালপুখুৰী ৰেল ষ্টেচনত তো তাৰ পৰা আহিলোঁ আৰু দেখিলে টেঙা চেঙা খালোঁ বিন্দাছ যোৱাকালি বিয়া আপোনালোকক যিখিনি পাওঁ দেখালোঁ এইফালে আছে ৰমেনো আছে হাই বুলি কৈ দিয়া তাৰপৰা ইফালে আছে টিবু
তো আজি ভিডিওটো ইমানেই আছিলে, আজি মানে দুদিনৰ ভিডিও মই এটা কৰিয়ে দিছোঁ, যোৱাকালি দেখিলে কি কি হ'ল আৰু তাৰপৰা। তো আজিলৈ ইমানেই, লগ পাম এটা নতুন ভিডিঅ'ত। যদি চেনেলটোত কোনোবা নতুনকৈ আছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত যোনটো বেল আইকন আছে সেইটো অল কৰিব। তো লাইক কমেণ্ট শ্বেয়াৰ এইবিলাক কৰিব। তো বাই বাই, ৰোহন বাই বাই, বাই বাই।